কি চাই আছে নো ফুল চাই আছো হে ভেরাইটিস ফুল উলাইছে ফুল ভাল পায় ন মই ফুলে ভাল পাও হাফটো পটককে শেষ হৈ যায় হে কি কিয় কিবা ভুল কলো নেকি মই এয়া ফুলৰ কথা কৈ আছো মই এটো বুলি ফটো আছো আজি সৌ ল'ৰাটোক অকলে পাই গ'ল যে বৰ অত্যাচাৰী কৈছে এই সৰু ল'ৰাটোক এনেকে মাৰি আধাতে এৰি দিয়ে নেকি তোৰ কিন্তু উৎপাতটো দিনে দিনে বাঢ়ি গৈছে দেই ল'ৰা তোৰ বয়সৰ ল'ৰাই এতিয়া বিয়া পাতি ল'ৰা ছোৱালী কাজিৰঙাত ফুৰাবলৈ নিছে আৰু আপোনাৰ বয়সৰ ল'ৰাই লোকৰ ঘৈণীয়াকৈ গীতমুখৰ পৰা জুমি থাকিছে বিয়া পাতিলে নহব ছাগলী মাংস লাগিব নাম ৰূপৰ দিনেশ কাই কি কৈ আমি চবে মুখত কলা কাপোৰ মাৰি লম এটা এটা বেশভূষা লৈ লম তাৰপিছত এইটো সময়তো মোহন শুই আছে মোহনে শুই আছে আমি কিয় কলা কাপোৰ বান্ধি এ বাকলি এজনী কলা কাপোৰ মাৰি প্ৰতিবাদ কৰে এতিয়া মোহন শুই আছে আমি প্ৰতিবাদ কৰিম কি আকৌ ডিঙিৰ ওপৰত তৰমুজটো এনেই লৈ আছ ন এ বাকলি আমি হেজাতিকে কথা কলে কথাটো হৈছে আমি গোটেই সোপাই এটা ভাজ লৈ লৈ যদি ভূত হৈ ভয় খুৱাওঁ কিন্তু ভয় খাব ৰাতিপুৱালৈ দেখিবি মোহন চিধা হয় তহঁত যা মই থানাতে আছো ছাৰ আহিলে নহলে গণ্ডগোল হৈ যাব What the fuck?
कंडीशन है ने बहुत बेहा बहुत बेहा तुम्हें की कोया था अमी सीधा होय हो भाई फरन नहीं साइड होय हुई असो ओह बाकली मोए के मा गम पानी को मा सोया तो ले बही दिसु ना सुन ब्यूटी एटू खता जते खुने गम ना फाय कारता को खोई दिबा नले बहुत लासवा देखी सकी कि हमर की अवस्था करिले रा कले धोइम गे बाओ के डाक मो मुख अवस्था में आ गई बला ले डाले एकदम ये रखु हव जा आयो मा ओ सुस्मिता ओ सर उठा रालागिरी की सर उठा उठा की होइसे सर सीट सीट की आसे सर अभी खुश करिए जाउडी के स्वास्थ्य करने उबाल ठीक है सर तना हाल आइ टेका आ हलर हलर बोर साओ क्यों बुली कसुन अकमन जुडी को क्या मुकम सा जय हनुमान भगवान है भगवान है वो तो टकनो मोहने मारे ने सब अपन कारणे होसे मा की डाल करिलो निजे नगो हम पठाले आ निजे नगो हम पठाले फुला पठाइसे जे अबक দিশাটো কেনেকুৱা হৈছিল কচোন কোন কেনি পলাইছিলি দিশা মনত পেলাব লাগিছে চব আহি আছে ধৰিবহি এতিয়া আপোনাক ৰব মই এতিয়া ডিউটি টাইমত মোৰ সুপতি মাৰিবলৈ টাইম আছে কলা কথাকে বাকী এবোৰ থাকোঁ গোটেই খান হাই বোলাটো শুবলৈ ওলাইছো অসম ভালেতো কোনে কৈছে আহ খেতৰে পাইছে তোদা খেতৰে পাইছে আহ দে আজিও এছুট দিয়াত ই তাৰমানে আমাক কালি গম পাই গ'ল দুখোজমান কাহিল বিষটো কমে নেকি জানি হালত হোৱা গৌকো নকবায়ো এনেকে ও বাইদেউ আপোনাৰ পাইলছ হৈছে পাইলছত ধৰিলা যে আপুনি এনেকে খোজকাঢ়িছে যে মোৰ মন গৈছে আজি সেই জাতিকে খোজকাঢ়িবলৈ দিয়া নাৰ্ছৰ চকুত ধূলি দিব আহিছে আমি মানুহৰ খোজ দেখিলে গম পাওঁ পাইলছ কিমান ডাঙৰ হৈছে অকলে গম পোৱা আছে তেনেহলে তুমি কিমানৰ নাৰ্ছ অ বাইদেউ শুনকচোন অ বাইদেউ শুনক না নাই নাই বাইদেউ নেগলেক্ট কৰিছে এইটো অপাৰেশ্যন কৰিব লাগিব পাইলছ পাইলছ এইটো খাটাং পাইলছ
ঘেনেক দাদা কথা কবলে বাধা কৰিবি কিন্তু কৈ দিছো হলে কি হলনো পছনা বটনা তাক পাৰ্চ আছে বুলি বদনাম দি দিছে যে হাহিন্দ খাবি ক'ত টাইলছ লগাইছে ইহঁতৰ বেক চাইডটো লাগি যাওঁতে কিয় চিঞৰ মাৰি দিলে ছাৰ তুমি ওপৰ জোৰে সোমাইছা দিয়া অঞ্চলটো ডাঙৰ ন